কেতিয়াবা কেতিয়াবা মানুহ যিমানেই অকলে থাকে সিমানেই সুখত থাকে এই কলি যুগত যাৰ যিমান লাজ নোহোৱা হৈ গৈছে তেওঁৰ সিমানেই চৰ্চা হৈ আছে আৰু যিয়েই যিমান তললৈ নামিব পাৰিছে তেওঁ সিমানেই ওপৰলৈ উঠিছে এইটো জৰুৰী নহয় যে কুকুৰেহে কেৱল বিশ্বাসী হয় সময় আহিলে আপোনাৰ বিশ্বাসী লোকো কুকুৰ হ'ব পাৰে প্ৰকৃত পুৰুষে ঘৰৰ পৰিস্থিতিৰ সৈতে যুঁজে আৰু দুৰ্বল পুৰুষে নিজৰ পত্নীৰ সৈতে যুঁজে তুমি সলনি হৈ যোৱাৰ দুখ মোৰ নায়েই মইতো মোৰ বিশ্বাসক লৈ লাজ পাইছোঁ সুখী হ'ব বিচাৰে যদি আপোনাৰ জীৱনৰ সিদ্ধান্ত আপোনাৰ পৰিস্থিতি চাই লওক যিয়েই আনক দেখি সিদ্ধান্ত লয় তেওঁ সদায়ে দুখী হয় যি মানুহ বাহিৰৰ পৰা খুব ধুনীয়া হয় প্ৰায় সেইসকলৰ ভিতৰত বিষ ভৰি থাকে জন্দা আছে যদি নিন্দাও হ'ব কাৰণ প্ৰশংসা কেৱল মৰাৰ পিছতহে হয় সময়ে সকলো সলনি কৰি দিয়ে অভ্যাসো আৰু আশাও যাৰ ওচৰত ধৈৰ্য আছে তেওঁ যি বিচাৰে পাব পাৰে মানুহ যিমানে ধনী নহওক কিয় নিজৰ দুখক বিক্ৰী কৰিব নোৱাৰে আৰু মনৰ শান্তি কিনিব নোৱাৰে যেতিয়া মানুহ দুখীয়া হৈ পৰে তেতিয়া আপোন সম্বন্ধীয় লোকে এৰি গুচি যায় আৰু যদি আকৌ ধনী হৈ পৰে তেন্তে পুনৰ সেইসকল ঘূৰি আহে সেয়েহে ধন টকা পইচা আটাইতকৈ মূল্যৱান বস্তু য'ত আপোনাৰ লাগিব যে আপোনাৰ বাবে কোনো ঠাই নাই কেতিয়াবা তেনে ঠাইত ঠেলা হেঁচা কৰিও নিজৰ ঠাই বনাই লওক বিশ্বাস যিমানেই গভীৰ হয় প্ৰৱঞ্চনাও সিমানেই বেছিকৈ পোৱা যায় পইচাই নতুন নতুন সম্বন্ধ বনায় কিন্তু প্ৰকৃত আৰু পুৰণা সম্বন্ধ ভাঙি দিয়ে আপুনি যদি কেতিয়াও অকলে থকা নাই তেন্তে কেতিয়াও নিজক ভালদৰে জানিব নোৱাৰিব সমস্যাৰ পৰা হাত সাৰিব লাগে যদি তাত সমাধান উলিওৱা অজুহাত নহয় ভাল কথা কওক ভাল ভাবক আৰু ভাল কৰক কাৰণ এই সকলোবোৰ আপোনাৰ ওচৰলৈ পুনৰ ঘূৰি আহিব কাৰোবাক কন্দুৱাই কোনেও কেতিয়াও হাঁহিব নোৱাৰে এইটো বিধি বিধান কোনেও বুজিব নোৱাৰে মনত ৰাখিব প্ৰতিজন ভাল বেয়া খবৰ লোৱাজনে আপোনাৰ ভাল হোৱাটো নিবিচাৰে কেতিয়াও জীৱনত মানুহৰ পিছ নল'ব আপুনি নিজৰ কাম কৰি গৈ থাকক কষ্ট কৰি যাওক যিয়ে আপোনাৰ জীৱনলৈ আহিব বিচাৰে তেওঁ নিজে নিজেই আহিব সুখী হ'ব বিচাৰে যদি নিজৰ প্ৰশংসা শুনক আৰু ভাল হ'বলৈ বিচাৰে যদি নিজৰ সমালোচনা শুনক মানুহৰ মাজত এইটো ভুল ধাৰণা যে ৰাৱণে কেৱল নিজৰ অহংকাৰৰ বাবে শাস্তি পালে কিন্তু যদি নিজৰ মাজতে বিশ্বাসঘাতক থাকে তেতিয়া মানুহ অহংকাৰৰ বাবে নহয় বিশ্বাসৰ বাবে শাস্তি পাব লগা হয় কেতিয়াবা কেতিয়াবা মনলৈ এইভাৱ আহে যে ভাটৌ জলকীয়া খায়ো মিঠা কথা কয় কিন্তু মানুহে চেনি খায়ো ইমান তিতা কথা কেনেকৈ কয় আটাইতকৈ বেছি আপোনজনে আৰু বহু বেছি দৰিদ্ৰতাই সকলোতকৈ বেছি কন্দুৱায় দেখিলোঁ বন্ধুৰ বন্ধুত্ব আৰু বাস্তৱ পৃথিৱীৰ বাস্তৱিকতা ইয়াত সকলো মানুহে নিজৰ নিজৰ স্বাৰ্থলৈ আহে আৰু সময় আহিলে সকলোৱে লগ এৰি দিয়ে এটোপাল পানীৰ দৰে মানুহৰ জীৱন কিন্তু অহংকাৰ সাগৰতকৈও ডাঙৰ যদি কোনোবাই আপোনাক হিংসা কৰে তেন্তে আপুনি এনে কিছু কাম কৰি আছে যিটো তেওঁ কৰিব পৰা নাই ৰুটিতকৈও বিচিত্ৰ একো নাই মানুহে ইয়াক পাবলৈও দৌৰে আৰু ইয়াক হজম কৰিবলৈও দৌৰে আপোনাৰ বাণীবোৰ বাণীৰ দৰে বনাওক বান নবনাব কাৰণ বিনা বনালে জীৱনত সংগীত হ'ব আৰু যদি বান বনায় তেন্তে জীৱনত মহাভাৰত হ'ব যেতিয়াই তোমাৰ ভালপোৱাজনে তোমাক আমনি কৰিবলৈ এৰি দিব তেতিয়াই বুজিবা যে তুমি তেওঁক হেৰুৱাই দিলা ফুল কিমান আচৰিত বস্তু হয় যদি কাৰোবাক দিয়া হয় তেন্তে দুয়োজনৰ মাজত অন্তৰ মিলি যায় আৰু যদি ফটোত আঁৰি দিয়া হয় তেন্তে আপোনজন আঁতৰি যায় নাৰী যেতিয়ালৈকে মৌন হৈ থাকে তেতিয়ালৈকে সংস্কাৰী যেন লাগে আৰু যেতিয়াই নিজৰ অধিকাৰৰ বাবে মাত মাতে তেতিয়া চৰিত্ৰহীন যেন লাগে যদি উপবাস কৰিলে ভগৱান সন্তুষ্ট হ'লহেঁতেন তেন্তে এই পৃথিৱীৰ বহুত দিনলৈকে খালী পেটে থকা ভিক্ষাৰী আটাইতকৈ বেছি সুখী হ'লহেঁতেন আপুনি জানেনে যে ভাল মানুহৰ লগত সদায় বেয়া কিয় হয় কাৰণ তেওঁলোকে সদায় সকলোকে নিজৰ দৰে ভাবে যদি আপুনি এজন ভাল মানুহ আৰু ভাবে যে আপুনি সঁচা ভালপোৱা কোনোবা পাব তেন্তে ক্ষমা কৰিব আপুনি ইউজ কৰা মানুহ বেছি পাব চুটি বুদ্ধি আৰু মুখ চোকা লোকে জীৱনত বহুত লোকৰ অন্তৰত আঘাত দিয়ে আপুনি যিমানেই ভাল কাম কৰক যদি এটাও ভুল কৰিলে তেন্তে সকলো পানীত পৰাৰ দৰে হয় কোনো মানুহক যদি গায়ব কৰি দিব লাগে তেন্তে তেওঁক পইচাধাৰলৈ দি দিয়ক মানুহে আপোনাৰ মাজত আপোনাক নহয় নিজক দেখে সেয়েহে ভাল মানুহে আপোনাক ভাল ভাবিব আৰু বেয়া মানুহে আপোনাৰ মাজত বেয়া দেখিব জীৱনত কিছুমান কথা বুজালে বুজি নাপায় সেইবোৰৰ ভুক্তভোগী হ'লে বুজি পায় জীৱনত যদি আগবাঢ়িব বিচাৰে তেন্তে পিছলৈ চাবলৈ এৰি দিয়ক আপুনি সেইটোৱেই কৰিব যিটো আপুনি ভাবি থাকে আৰু আপুনি সেয়াই হ'ব যিটো আপুনি কৰিব জীৱন মাত্ৰ এবাৰেই পোৱা যায় এইটো আপুনি নিৰ্ধাৰণ কৰিব যে এই জীৱনটো আপুনি হাঁহি কটাবনে কান্দি য'ত আদৰ নাই তাত নাযাব আৰু য'ত আদৰ আছে তাত কাৰো অনাদৰ কৰিব নালাগে ঠেক মগজৰ মানুহে নিজেও আগবাঢ়িব নোৱাৰে আৰু লগৰীয়াসকলকো আগবাঢ়িব নিদিয়ে আপোনাৰ মনটোক এইদৰে তৈয়াৰ কৰক যাতে আপুনি প্ৰত্যেকৰে কথাবোৰ নিজৰ গাত পাতি ল'বলৈ বন্ধ কৰে আপোনাৰ সমস্যা এইটোৱেই যে আপুনি সেইসকলৰ বাবেও সাগৰ পাৰ কৰি দিয়ে যিসকলে আপোনাৰ বাবে এখন দলঙো পাৰ কৰিব নোৱাৰে কাৰোবাক বিশ্বাস দি বিশ্বাস ভঙাটো সকলোতকৈ ডাঙৰ পাপ হয় কাৰোবাৰ বহুত দিনৰ পিছত মেছেজ আহিলে ৰিপ্লাইও বহুত দিনৰ পিছত দিব কাৰোবাক ফোনত ব্লক কৰি একো লাভ নাই দুখৰ পৰা বাহিৰলৈ ওলাবলৈ হ'লে কিছুমান সম্বন্ধক মনৰ পৰা ব্লক কৰিব লাগে যিসকলে আপোনাক কয় যে তেওঁৰ ওচৰত টাইম নাই প্ৰকৃততে তেওঁলোকৰ বিশেষ লিষ্টখনত আপোনাৰ নাম নাই কোৱা হয় যে ধৰ্ম পইচাতকৈ ডাঙৰ হয় কিন্তু মন্দিৰত ভগৱানৰ সোনকালে দৰ্শন কৰিবলৈ এক্সট্ৰা পইচা দিব লাগে যিকোনো মানুহক যদি বেছি শুধৰাবলৈ যায় তেন্তে তেওঁ আপোনাৰেই শত্ৰু হৈ যাব শেষ কৰি দিয়ক সেই ভালপোৱাৰ সম্বন্ধক যিয়েই আপোনাৰ সময়খিনি আনৰ লগত অতিবাহিত কৰিছে কোনো মানুহ বা সম্বন্ধক জুখিবলৈ হ'লে মাত্ৰ এইটো কৈ দিয়ক যে মই বহুত কষ্ট পাইছোঁ দিয়া হোৱা কথা আৰু সহায় কৰা মানুহ এই দুয়োটাকে কেতিয়াও পাহৰিব নালাগে কোনে কয় যে ডাঙৰ গাড়ীতহে যাত্ৰা ভাল হয় জীৱনত যদি সম্বন্ধ সঁচা হয় আৰু বন্ধু ভাল হয় তেন্তে জীৱন খোজেৰেও আনন্দময় হয়